শুভ সন্ধিয়া জনালোঁ বন্ধুসকল যোৱা পাঁচ ছেপ্টেম্বৰ তাৰিখে মুখ্যমন্ত্ৰী ডাঙৰীয়াদেৱে সাতশ পঞ্চাছ কোৱাত সৌৰশক্তি উৎপাদন কৰা চেণ্টাৰটো উদ্বোধন কৰে আৰু সেইদিনৰ পৰা এই লাইটসমূহ জ্বলোৱা আৰম্ভ কৰে সেইদিনাই বহুতো মানুহ চেণ্টাৰটো উদ্বোধনস্থলীত উপস্থিত হৈ থাকে সাক্ষী হৈ থব উপস্থিত থাকে আৰু লগতে বহুজনে লাইটৰ তলত চেলফি ভিডিঅ' কৰি সাক্ষী হৈ ৰোৱাৰ ইচ্ছা প্ৰকাশ কৰিলে গতিকে আজি ময়ো তেনে উদ্দেশ্যে ভিডিঅ' অকণমান কৰিলোহি এই চেণ্টাৰটোৰ পৰাই সাতশ পঞ্চাছ ভল্টেজ উপ এই দিনৰ ভাগত ইলেক্ট্ৰিচিটাৰী বিভাগ দিছে আৰু ৰাতিৰ ভাগত দলঙৰ লাইটখিনি পোহৰাবলৈ পোহৰাৰ ব্যৱস্থা কৰিছে এনেদৰে প্ৰতিটো প'ষ্টত চাৰিটা চাৰিটা লাইট জ্বলিছে দলংখন আৰম্ভ হোৱাৰ পৰা শেষলৈকে এনেদৰে চাৰিটা চাৰিটা লাইট জ্বলিছে এতিয়া ওপৰত জ্বলোৱা লাইটবিলাক চাওঁ কিছোন বোলক কেনেকুৱা সুন্দৰতাটো আহে চাওঁ কৈছোঁ বাৰু এতিয়া দূরেরপরা রাস্তাবিলা রাস্তাটা কেনকা লাগছে বারো লাইটখিনি দলংখনের লাইটখিন আর এই ফালে মো কর্মস্থলীল যাওয়া রাস্তাটা লাইট পোহর আপনার নে নয় কব নো তাত পোহৰ পৰি থকা নাই তাতে আগৰ লাইটটো জ্বলা নাই সেয়া সেইটো লাইটটোত আন্ধাৰ সেই আগৰ লাইটটো সেইটো লাইট নুমাই আছে গতিকে সেইটো লাইট জ্বলা হ'লে অলপ পোহৰ হ'লহেঁতেন সেইটো ৰাস্তাটো দেখিছেনে ধৰিব পাৰিছেনে এইটো ৰাস্তাটো প্ৰায় দুই কিলোমিটাৰমান ৰাস্তা মই এইটো ৰাস্তাইদি যাব লগা হয় এইটো আন্ধাৰকৈ দেখিব ধৰিব পাৰিছেনে কিবা এইটো এইটো তাৰপিছত সেই ৰাস্তাইদি আহি কিনে এই দলঙৰ তলেদি এইফালে প্ৰায় দুই কিলোমিটাৰ জ্বলা হয় এইটো ৰাস্তাটো ধৰিব পাৰিছেনে ৰাস্তাটো সেইটো এইফালে আন্ধাৰ আন্ধাৰ কাৰণে ভালকৈ উঠা নাই বাৰু এইফালে যাব লগা হয় সেই পাঁচ ছেপ্তেম্বৰ তাৰিখে গধূলি পাঁচটামান বজাত আহিব বুলি কৈছিলে মই হেৰি কৰিব পাৰিলোঁহেতেন কিন্তু অন্য এটা প্ৰগ্ৰেম থকাৰ কাৰণে মই সেইদিনাখন ৰৈ নাথাকিলোঁ গুচি গ'লোঁগৈ সেইদিনাখনেই সাক্ষী হৈ ইয়াত গুচি থাকিব পাৰিলোঁহেতেন সেইটো নাথাকিলোঁ নথকাৰ কাৰণটো হ'ল কি মোক বেলেগ এটা ঠাইত প্ৰগ্ৰেম কৰিব থকাৰ কাৰণে নেথাকিলোঁ